বন্ধুসকল মই বা আপুনি বা আমি সকলোৱে হোৱাটছএপ ব্যৱহাৰ কৰোঁ আৰু এই হোৱাটছএপৰ ষ্টেটাছবোৰ ডাউনলোড কৰাৰ বাবে আমি বহুত ধৰণৰ এপ্লিকেশ্যন বা এপছবোৰ ইনষ্টল কৰোঁ বা ব্যৱহাৰ কৰোঁ। কিন্তু সেই এপছবোৰত আমি বহুত ধৰণৰ অসুবিধা দেখা পাওঁ, যেনেকুৱা এনি টাইম আমি এডভাৰটাইজ দেখা পাওঁ। কিন্তু আজি মই আপোনালোকৰ মোবাইলটো থকা এটা এপ্লিকেশ্যন বা এপছৰ জৰিয়তে হোৱাটছএপৰ যিকোনো ধৰণৰ ষ্টেটাছ যেনেকুৱা ফটো ভিডিঅ' আনকি লিখাবোৰো ডাউনলোড কৰিব পাৰিব। এনেকুৱা এটা এপ্লিকেশ্যন আপোনালোকৰ মোবাইলতে আছে বা আপুনি ইনষ্টল কৰি আগতে ৰাখিছে। সেই এপছৰ জৰিয়তে মই আপোনালোকক আজি হোৱাটছএপৰ ষ্টেটাছবোৰ ডাউনলোড কৰি দেখুৱাম। তো হেল্ল' বন্ধুসকল, মোৰ নাম মালেক, মোৰ লগত আছে লিলিমাষ্টাৰ আৰু মই আছোঁ আপোনাৰ লগত। তো বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো বন্ধুসকল, কথাটো এনেকুৱা যে আপোনালোকৰ মোবাইলত এটা এপ্লিকেশ্যন আছে আৰু এইটো সকলোৱে প্ৰায় ব্যৱহাৰ কৰে, যাৰ নাম হৈছে জেণ্ডাৰ, যাৰ জৰিয়তে আমি আমাৰ ফটো ভিডিঅ' বা আমাৰ ডাটাবোৰ ট্ৰেন্সফাৰ কৰোঁ এটা মোবাইলৰ পৰা আন এটা মোবাইললৈ। তো প্ৰথমতে আপোনালোকে এই জেণ্ডাৰ এপছটো আপডেট কৰি ল'ব। এইটো যোৱাকালি আপডেট আহিছে আৰু যেতিয়া আপোনালোকে এই জেণ্ডাৰ এপ্লিকেশ্যনটো আপডেট কৰিব, তাৰপিছত অ'পেন কৰিব, তেতিয়াহ'লে আপোনালোকে বহুত ধৰণৰ অপশ্যন দেখা পাব। এই ভিডিঅ'ৰ বিষয়ে মই আৰু এটা ভিডিঅ'ত ক'ম, কাৰণ জেণ্ডাৰ এপছত এতিয়া বহুত ধৰণৰ নতুন নতুন ফিচাৰ্ছ বা ফেচিলিটি আহিছে। সেইবোৰৰ বিষয়ে মই বেলেগ এটা ভিডিঅ'ত আলোচনা কৰিম বিতংভাৱে। তো আজি মই আলোচনা কৰি আছোঁ কেনেকৈ এই জেণ্ডাৰ এপছটোৰ জৰিয়তে আপোনালোকে হোৱাটছএপৰ যিকোনো ধৰণৰ ষ্টেটাছবোৰ আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু আপোনালোকে যেতিয়া এই জেণ্ডাৰ এপ্লিকেশ্যনটো আপডেট কৰিব আৰু আপডেট কৰাৰ পিছত আপোনালোকে যেতিয়া অ'পেন কৰিব, তেতিয়াহ'লে আপোনালোকে তলত দেখা পাব বাওঁপিনে প্লে, আৰু যেতিয়া প্লে অপশ্যনত ক্লিক কৰিব তেতিয়া আছে 4টা অপশ্যন। তাৰে মাজত 3 নম্বৰ অপশ্যনটো হ'ল ষ্টেটাছ আৰু 4 নম্বৰটো হ'ল ভিডিঅ'। তো আপোনালোকে 3 নম্বৰ ষ্টেটাছত ক্লিক কৰিব, মানে ষ্টেটাছ অপশ্যনত ক্লিক কৰিব। আৰু যেতিয়া আপোনালোকে ষ্টেটাছ অপশ্যনত ক্লিক কৰিব তেতিয়া আপোনাৰ মোবাইলত অনলি কানেক্টিং বুলি শ্ব' কৰিব, কিন্তু মোৰ ইয়াতে হোৱাটছএপৰ যিমানবোৰ ষ্টেটাছ আছে সকলোবোৰ শ্ব' কৰিছে। আৰু কানেক্টিঙত ক্লিক কৰাৰ লগে লগে যেতিয়া কানেক্ট হ'ব আপোনাৰ হোৱাটছএপৰ লগত আৰু জেণ্ডাৰৰ লগত যেতিয়া কানেক্ট হ'ব, তেতিয়া আপোনাৰ হোৱাটছএপত যিমানবোৰ ষ্টেটাছ আছে ইয়াতে শ্ব' কৰিব। আৰু তেতিয়া আপোনালোকে হোৱাটছএপৰ ষ্টেটাছবোৰ ডাউনলোড কৰিব পাৰিব। কিন্তু কেনেকৈ কৰিব? আৰু যিকোনো এটা ভিডিঅ'ত বা যিকোনো এটা ষ্টেটাছত আপোনালোকে ক্লিক কৰিব। আৰু মই এতিয়া আপোনালোকক এটা ষ্টেটাছ ডাউনলোড কৰি দেখুৱাম। তো মই ডিম্পুৰ ভিডিঅ'ত ক্লিক কৰিলোঁ, মানে ডিম্পুৰ এটা ষ্টেটাছ দিছে, সেই ষ্টেটাছত ক্লিক কৰিলোঁ। এইটো বাইকৰ ষ্টেটাছত ক্লিক কৰিলোঁ আৰু ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে দুটা অপশ্যন দেখা পাইছে, এটা হোৱাটছএপ আৰু এটা ডাউনলোড। এতিয়া মই দুয়োটাই কৰিব পাৰিম। যেনেকুৱা হোৱাটছএপত যেতিয়া আমি ক্লিক কৰোঁ তেতিয়া ইয়াতে হোৱাটছএপত আমি ফৰৱাৰ্ড কৰিব পাৰিম বা বেলেগক শ্বেয়াৰ কৰিব পাৰিম। আৰু যেতিয়া ডাউনলোড অপশ্যনত ক্লিক কৰিম বা ডাউনলোড যিটো চিম্বল আছে ইয়াতে ক্লিক কৰিলে আমাৰ ডিভাইচত এইটো ডাউনলোড হৈ যাব। তো মই এতিয়া আপোনাক দেখুৱাইছোঁ মোৰ ডিভাইচৰ পৰা ডিম্পুৰ এই বাইকৰ ফটোটো। তো বন্ধুসকল, আপোনালোকে এনেকৈ হোৱাটছএপৰ ষ্টেটাছবোৰ জেণ্ডাৰ এপছটোৰ জৰিয়তে আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু আপোনালোকৰ হোৱাটছএপৰ ষ্টেটাছত লগাব পাৰিব বা বেলেগক ফৰৱাৰ্ড কৰিব পাৰিব। তো বন্ধুসকল, আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে আৰু আপোনালোকে জানিলে যে কেনেকৈ জেণ্ডাৰৰ জৰিয়তে হোৱাটছএপৰ ষ্টেটাছবোৰ ডাউনলোড কৰিব পাৰিব আৰু বেলেগৰ লগত শ্বেয়াৰ কৰিব পাৰিব। তো আশা কৰোঁ বন্ধুসকল আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কিন্তু বন্ধুসকল, আপোনালোকে এই চেনেলটো বা টেকনিকেল চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' বা নতুন নতুন টপিকৰ ওপৰত ভিডিঅ' আমি সদায় লৈ আহোঁ। আৰু তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে কাষত নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, আজিলৈকে মই আপোনালোকৰ মাজৰ পৰা ইমানটো বিদায় লৈছোঁ, কিন্তু একেবাৰে বিদায় লোৱা নাই। আপোনালোকৰ সন্মুখত দেখাব আন এটা ভিডিঅ'তে। আৰু যেতিয়ালৈকে আপোনালোকে লিলিমাষ্টাৰ পৰৱৰ্তী ভিডিঅ' নাচায় তেতিয়ালৈকে আপোনালোকে সকলোৱে ভাল থাকিব, সুস্থ থাকিব, সুখত থাকিব, আনন্দ থাকিব। আৰু এইখিনি কৈ মই লিলিমাষ্টাৰ আপোনালোকৰ মাজৰ পৰা আন এটা ভিডিঅ' লৈছোঁ। থেংক ইউ ছ' মাছ।